হাই ফ্ৰেণ্ডছ, আজি আমি আহিছোঁ কৃষ্ণগুৰু সেৱা আশ্ৰমত আৰু আমি সেৱা আশ্ৰমখন দেৰি নকৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক চাওক কৃষ্ণগুৰু সেৱা আশ্ৰম আমি দেখুৱাইছোঁ। আমি আহি উপস্থিত হৈছোঁ কৃষ্ণগুৰু সেৱা আশ্ৰম আৰু আমি দেখুৱাই গৈছোঁ পোনপটীয়াকৈ কৃষ্ণগুৰু সেৱা আশ্ৰমৰ কিছু দৃশ্য। মাস্ক পিন্ধিব লাগিবই। চাওক কি ধুনীয়া, চাই থাকক কি ধুনীয়া। আহি যাবা নাপায় নেকি? চব আহি আহি পাই গ'লো কৃষ্ণগুৰু সেৱা আশ্ৰম কৃষ্ণগুৰু চাকি ডিলিট কৰিব লাগিব নহয়। এতিয়া ইয়াতো তোলাটো মানা আছে না? ফটোটো মানা আছে নহয় জানো? আৰু নতুন বাহিৰখন পঢ়িছাচোন একবাৰ তই, আৰু ইদিকে নতুলি বিয়া দেই ইয়াত হ'ব বা নাংগে গালি দিব বুঝো। এ হয় যাব পারি না দিয়া, ফুজব যাব পারি, ভিডিও কইব নরু হই নাকি? হ্যাঁ যাব পারি। এই আহুন গেলে আকৌ গৈছি দেই, এতিয়া আমাৰ ভিডিঅ' টকা নাই ৰাখক। এই তাতে আমি সেই কৰিম যে গালি দিম মনে মনে পাচলি ভালে কি ধুনীয়া। আমি ভিতৰলৈ যাবলৈ নোৱাৰিলোঁ, যাবলৈ নিষেধ আছে ফটো তোলা। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব লগতে কৰিবলৈ নাপাৰিব।